নমস্কাৰ বন্ধুসকল আজি আমি আলোচনা কৰিম এটা নতুন বিষয়ৰ ওপৰত আশা কৰো আপোনালোকে আগৰ ভিডিঅ'বোৰ চাইছে আৰু চাই পেলাই আপোনালোকে উপকৃত হৈছে আজি আমি আলোচনা কৰিম Hlookup-ৰ ওপৰত হৰাইজন্টেল লুকআপৰ ওপৰত আলোচনা কৰিম আপোনালোকে যদি Vlookup-ৰ বিষয়ে জানিব বিচাৰে তেনেহলে মোৰ 4 নম্বৰ ভিডিঅ'টো চাব পাৰে Hlookup কেতিয়া কৰা যায় যেতিয়া আমাৰ হৰাইজন্টেলি ডাটাবোৰ থাকে তেতিয়া আমি Hlookup ব্যৱহাৰ কৰো যিসকলে Vlookup চোৱা নাই তেওঁলোকে Vlookup-টো চাই ল'ব পাৰে আৰু তাৰ পিছত Hlookup চাব পাৰিব ধৰক আপোনালোকৰ হাতত এটা ডাঙৰ ডাটা শীট আছে এই শীটটোত বিভিন্ন ধৰণৰ ডাটা আছে এই ডাটাবিলাক খুব দীঘল আৰু বহুত দূৰলৈকে বিতৰিত হৈ আছে গতিকে বহুত দূৰলৈকে যেতিয়া এই ডাটাবিলাক বিস্তাৰিত হৈ থাকে তেতিয়া আমি তাৰ ভিতৰৰ পৰা এটা সৰু ডাটা বিচাৰি উলিওৱাত অকণমান অসুবিধা হয় গতিকে আমি তেনে ক্ষেত্ৰত Vlookup বা Hlookup-ৰ ব্যৱহাৰ কৰোঁ Vlookup ভিডিঅ'টো আগৰ ভিডিঅ'টোত কোৱা হৈছে আৰু এই ভিডিঅ'টোত মই Hlookup-ৰ বিষয়ে ক'ম আহক আমি এটা ডাটা শীট বনাই লওঁ আইডিৰ ক্ষেত্ৰত 101 102 103 এনেধৰণে 104 মই 5টা ডাটা বনাইছো আৰু তাৰ পিছত আহিলে নেমৰ ক্ষেত্ৰত মই লিখিছো 5টা নাম লিখি লৈছো পংকজ পল্লৱ যদু এনেধৰণে মই 5টা নাম লিখি লৈছো তাৰ পিছত আহিলে এড্ৰেছ লিখিছো ধৰক গুৱাহাটী তাৰ পিছত লিখিছো যোৰহাট তাৰ পিছত লিখিছো তিতাবৰ তাৰ পিছত লিখিছো হাজো এনেধৰণে মই লিখি গৈছো নলবাৰী ইত্যাদি মই লিখিছো ধৰক এই তিনিটা ডাটা আছে এই তিনিটা ফিল্ড আছে এই তিনিটা ফিল্ডত এখন ডাটা শীট আছে তাৰ এগেইনষ্টত আমি আৰু এটা লৈ লওঁ PHO ফোন নাম্বাৰটো আমি শৰ্টত লিখি লৈছো সাপোজ আমি ফোন নাম্বাৰ লিখো মই ফোন নাম্বাৰটো ইয়াত 10টা ডিজিট দিয়া নাই এনে উদাহৰণ হিচাপে দিছো আৰু মই উদাহৰণ হিচাপে যিকোনো ধৰণৰ নাম্বাৰ দিছো এই ধৰণে আপোনালোকে ৰিয়েল নাম্বাৰ দিব যেতিয়া ৰিয়েল ডাটা শীট বনাব এনেধৰণে মই নাম্বাৰ কেইটা ললো এতিয়া আমি যদি Vlookup কৰো ধৰক আমি এটা আইডি জানো সেই আইডিটো কাৰণে আমি Hlookup কৰিম তো Hlookup-টো আমি কেনেকৈ কৰিম HLOOKUP Hlookup ধৰক আমি 102 আইডিটো জানো আৰু সেই আইডিটোৰ এগেইনষ্টত আমি ফোন নাম্বাৰটো বিচাৰিব লাগে তেতিয়াহ'লে প্ৰথমতে আমি তাৰ যেটো ভ্যালু সেইটো আমি লিখিব পাৰো বা সেই তাৰ যেটো সেল আছে সেইটো আমি ক্লিক কৰি দিব আৰু মই 102 দিলো কমা দিলো টেবল এৰে আপোনালোকে আগত যেনে ধৰণে দিছিলে A1 ৰ পৰা আৰম্ভণি হ'ব আৰু এটো শেষ হ'ব ক'ত F4 ত শেষ হ'ব এতিয়া এটা কৈছে ৰ ইনডেক্স নাম্বাৰ মানে ইয়াৰ ৰৰ কোনটো সূচাংক নম্বৰত আমাক যেটো ডাটা আছে সেই ডাটাটো আছে সেই কথা আমি জানিব লাগে ইয়াতে চাব 1 2 3 4 চাৰিটা ৰ আছে এই চাৰিটা ৰৰ ভিতৰত 1 নম্বৰত আছে আইডি 2 নম্বৰত আছে নাম 3 নম্বৰত আছে এড্ৰেছ আৰু 4 নম্বৰত আছে ফোন নাম্বাৰ এটা যদি আমি ফোন নাম্বাৰটো বিচাৰিব লাগে তেনেহলে ৰ ইনডেক্স নাম্বাৰটো 4 লিখিব লাগিব আৰু যদি আমি এক্সাক্ট ফোন নাম্বাৰটো উলিয়াব লাগে তেনেহলে ফলছ লিখিব লাগিব অৰ্থাৎ এক্সাক্ট মেথছৰ কাৰণে আমি লিখিব লাগিব ফলছ গতিকে Hlookup-ত আমি এনেধৰণে ফলছটো লিখিম এটো হৈছে ফৰ্মুলা Hlookup 102 যোনটো আমি আইডি এগেইনষ্টত নাম্বাৰ পাইছো বা যেটো আমি জানো সেই ভ্যালুটো লিখিছো বা তাৰ হলনি আপুনি সেলটো লিখি দিব পাৰে তাৰ পিছত লিখিছো ৰেঞ্জটো A1 ৰ পৰা আৰম্ভ হৈছে F4 ত শেষ হৈছে আৰু আমাৰ 4 নম্বৰ কলমত যেটো ডাটা আছে তাৰ মানে ফোন নাম্বাৰ সেইটো আমি ইয়াত বিচাৰি উলিয়াব কৈছো এন্টাৰ প্ৰেছ কৰাৰ পিছত ফোন নাম্বাৰ আহিছে
এতিয়া ধৰক আপুনি আৰু এটা বেলেগ উপায় আছে ধৰক 102 জায়গাত আপুনি C2 লিখিব পাৰে C2 আপুনি লিখিব পাৰে আৰু কমা ৰেঞ্জটো ঠিক সেই ধৰণে A1 ৰ পৰা আৰম্ভণি হৈ পেলাই F4 লৈকে হ'ব কমা এতিয়া আপোনাক লাগে ধৰক এড্ৰেছ তো এড্ৰেছ লাগিলে আপুনি ৰো ইনডেক্স নাম্বাৰ হ'ব 3 টো লিখিব 3 আৰু আপুনি লিখিব ফলছ তাৰ পিছত ব্ৰেকেটটো ক্লোজ কৰি দিব এন্টাৰ প্ৰেছ কৰিব যোৰহাট আহিছে গতিকে আপুনি ইয়াতে আগৰটোত মই আইডিৰ এগেইনষ্টত থকা ভ্যালুটো লিখিছিলো কিন্তু এইটো ফৰ্মুলাত মই ভ্যালুটো লিখি দিয়া নাই গতিকে আপোনালোকক মই ফৰ্মুলা কেইটা দেখুৱাই দিছো এই ফৰ্মুলা কেইটা আপোনালোকে স্ক্ৰিনশ্বট ৰাখি দিব স্ক্ৰিনশ্বট ৰাখি আপোনালোকে ফৰ্মুলাটো কৰিব পাৰে এটা 102 জায়গাত আপুনি মই যোৰহাটত C1 টো লিখিছো বা আপুনি D1 লিখিব পাৰে E1 লিখিব পাৰে F1 লিখিব পাৰে আপুনি যোনটো আইডি লিখিব সেই আইডিৰ এগেইনষ্টত থকা সেই আইডিৰ সমানে থকা ৰো বিলাকৰ ভ্যালু বিলাক আপুনি পাব ঠিক আছে আশা কৰো ভিডিওটো আপোনালোকে বুজি পাইছে মই নতুনকৈ ইউটিউবত ভিডিও দিবলৈ আৰম্ভ কৰিছো গতিকে কওঁতে কিছু মানে ফৰ্মেলিটি নহব পাৰে ফৰ্মেলি মই ক'ব নোৱাৰিব পাৰো তাৰ কাৰণে আপোনালোকে বেয়া নাপাব ভুলবোৰ শুধৰাই ল'ব বুলি আশা কৰিছো আৰু আগলৈ যদি কিবা আপোনালোকে দিহা পৰামৰ্শ মোক আগবঢ়াব বিচাৰে তেনেহলে কমেন্টত নিশ্চয়কৈ জনাব আৰু যদি ভিডিওটো চাই ভাল পালে আৰু আপুনি মোৰ ইউটিউব চেনেললৈ প্ৰথমবাৰ আহিছে তেনেহলে আশা কৰো সাবস্ক্ৰাইব কৰি দিব এনে ধৰণৰ তথ্যসমূহ পাই থাকিবৰ কাৰণে ধন্যবাদ